Good morning, everybody. How are you, student? তোমালোকে বর্তমান দেশৰ পৰিস্থিতি কমি পাইছা। খুব জটিল পৰিস্থিতি হৈছে এতিয়া। যি কি নহওক তোমালোকে কুশলে থাকা, সেফ হৈ থাকা। তোমাৰ লগতে ঘৰৰ মানুহখিনিক তোমালোকে অলপ যত্ন ৰাখিবা। মা দেউতাক বিনা কাৰণত বাহিৰত ওলাই আহিব নিদিবা। যি কি নহওক মই আজি তোমালোকৰ এটা ক্লাছ ল'ম। আমাৰ ষষ্ঠ শ্ৰেণীৰ প্ৰথম পাঠ। আগতে তোমালোকক শিকাইছোঁ যদিও পুনৰাই এবাৰ তোমালোকক শিকাবলৈ চেষ্টা কৰিছোঁ। পাঠটোত আছে প্ৰথমে কবিতা, দ্য নেম অফ দ্য পয়েম ইজ দ্য ৰেইনব'। ৰেইনব' বুলি কওঁতে তোমালোকে কি বুজি পাইছা? কেতিয়াবা আকাশত বিভিন্ন ৰঙেৰে সানমিহলিত হৈ থকা, ঠিক এনেকুৱা এই যে পাঠটোত আছে দেখা পাইছে তোমালোকে, এইটো দেখা পাইছে নহয়, এনেকুৱা ধৰণে কেতিয়াবা আকাশত দেখা পোৱানে? ইয়াক কি বুলি কয়? ৰেইনব'। আমাৰ অসমীয়া অৰ্থত ইয়াক কি বুলি কয়? ৰামধেনু। দেখিছা নহয়? ঠিক আছে, এই পাঠটো তোমালোকক মই আজি শিকাম। প্ৰথমতে মই এবাৰ সুন্দৰকৈ পঢ়ি দিছোঁ, তোমালোকে মনোযোগ দিবা। দ্য ৰেইনব' বোট চেইল অন দ্য ৰিভাৰ্ছ এণ্ড শ্বিপছ চেইল অন দ্য চিজ, বাট ক্লাউড দ্য চেইল একৰছ দ্য স্কাই আৰ প্ৰিটিয়াৰ ফাৰ দেন দিজ। দিয়াৰ আৰ ব্ৰিজেছ অন দ্য ৰিভাৰ্ছ এজ প্ৰিটি এজ ইউ প্লিজ, বাট দ্য বৌ দেট ব্ৰিজেছ হেভেন এণ্ড অভাৰটপছ দ্য ট্ৰিজ এণ্ড বিল্ডছ এ ৰোড ফ্ৰম আৰ্থ টু স্কাই ইজ প্ৰিটিয়াৰ ফাৰ দেন দিজ। ইয়াত কিছুমান তোমালোকে নুশুনা শব্দ আছে, যেনেকৈ ধৰা বোট। এনেই তোমালোকে বোট শুনি থাকা, কিন্তু বোট মানে কি তাৰ অৰ্থটো মানে কি বুজি নোপোৱা, হয়তো কোনোবাই পাবা নিশ্চয়। বোট বোট তোমালোকে দেখি থাকা, তোমালোকৰ ওচৰত যে ব্ৰহ্মপুত্ৰ নদীখন আছে তাত কি নাও চলে নে নচলে? সেই নদীটোত নাও চলে, হয় না? বোট। ঠিক তেনেকৈ ৰিভাৰটো তোমালোকে জানা, ৰিভাৰ বুলি ক'লে বুজি পাবা, কিন্তু ৰিভাৰ অৰ্থটো তোমালোকে ঠিক জনা নাই। ৰিভাৰ মানে নদী, নদী মানে কি নিচেই কাষতে থকা নদীখনৰ নাম কি তোমালোকৰ? ব্ৰহ্মপুত্ৰ। শ্বিপ বুলি কওঁতে কি বুজিবা? শ্বিপ এই যে জাহাজ, জাহাজ মানে আকাশত চলা জাহাজৰ কথা কোৱা নাই, তোমালোকে আকাশত চলা জাহাজৰ কথা ভাবিব পাৰা, কিন্তু আকাশত চলা জাহাজ নহয়, এইখন যে পানী জাহাজ বুলি কয়। চি চি বুলি কওঁতে কি সাগৰ, চিৰ লগত এজ যোগ হৈছে, বহু বছৰ হৈ গৈছে, না? চিজ। ক্লাউড, ক্লাউড বুলি কওঁতে কি আকাশত যে থাকে, কেনেকুৱা ধৰণে থাকে আকাশত? এই যেনেকৈ টুকুৰা টুকুৰকৈ থাকে যে, দেখিছেনে তোমালোকে? এই যে এই টুকুৰা টুকুৰকৈ থাকে, এনেকৈ কি হৈ থাকে, এইবিলাক কি? বৰষুণ। তাক কি কোৱা হয়? ক্লাউড বুলি কোৱা হয়, ক্লাউড মানে মেঘ। এনেকুৱা ধৰণৰ কিছুমান শব্দ আছে এই পাঠটোত। তো যি কি নহওক আমি শব্দবিলাক পিছত আলোচনা কৰিম ভালকৈ। এতিয়া তোমালোকে ইয়াৰ ভাঙনিটো চাই ল'বাচোন, কি বুজাব খুজিছে আমাক আচলতে? বোট চেইল অন দ্য ৰিভাৰ্ছ, কি কৈছে? নাওবিলাক ক'ত চলে? নদীত চলে। এণ্ড শ্বিপছ চেইল অন দ্য চিজ, আৰু কি জাহাজবিলাক ক'ত চলে বুলি কৈছে? সাগৰত চলে। বাট ক্লাউড, কিন্তু মেঘবিলাক, দেট চেইল একৰছ দ্য স্কাই, কি আকাশত তাৰমানে কি কৰি কি কৰে থাকে? স্কাই মানে আকাশ, আকাশৰ কথা কৈছে, আকাশত কি থাকে? উৰি থাকে। আৰু পিটিয়াৰ ফাৰা দেন দিজ, এই যে তোমালোকক কৈছিল বোট শ্বিপ এইবিলাকত কৰি গৈছিল, এইবিলাকত কৰি কি আমাৰ কি হৈছে, এইবিলাকত কৰি এই মেঘটো ক্লাউড, যাক ক্লাউড বুলি কোৱা হয়, ক্লাউডটো দেখিবলৈ বেছি ধুনীয়া। কি কৈছে? নদীত কি চলে? নাও চলিবলৈ কৈছে। আৰু সাগৰত কি চলিবলৈ কৈছে? জাহাজ চলিবলৈ কৈছে। বাট ক্লাউড, কিন্তু মেঘবিলাক আকাশত কি ধুনীয়াকৈ উৰি থাকে। আৰু কি কৈছে? এই
নদী আর এই নদীত চলা নাও আর সাগরত চলা জাহাজত করে এই এই যে আমার কি কৈছে এটো মেঘ বিলাক দেখিবলৈ বেছি ধুনীয়া। দিয়ার আর এ ব্রিজেস অন দ্য রিভার্স, দিয়ার আর এ ব্রিজেস অন দ্য রিভার্স, নদীত কি থাকা কথা কৈছে ব্রিজ, ব্রিজ ব্রিজ মানে কি কি ব্রিজ এটো দলঙর কথা কৈছে। এজ প্রীতি এজ ইউ প্লিজ, এজ প্রীতি এজ ইউ প্লিজ, তুমি তাক মানে কি বহুত ভাল পাবা, বহুত দেখি বহুত ভাল পাবা। বাট দ্য বৌ ডেট ব্রিজেস হেভেন, বাট দ্য বাট দ্য বৌ ডেট ব্রিজেস হেভেন, কিন্তু কি কৈছে বাট দ্য বৌ ডেট ব্রিজেস হেভেন, হেভেন মানে কি আমার যাক আমি স্বৰগ বুলি কওঁ, স্বৰ্গ বুলি কওঁ, আৰু আমাৰ ইছলাম ধৰ্মীয়সকলে কি বোলে বেহেস্ত বুলি কয়, হয়না? বাট দ্য বৌ ডেট ব্রিজেস হেভেন, কিন্তু ধেনুখন, ধেনু ধেনু মানে কি আকাশত মানে কি কৰে মানে স্বৰ্গত কি কৰিছে এখন দলং সাজিছে, এনেকে বঢ়িয়াকে দলং সাজিছে, এই দেখিছেনে এইটো, এইটো দেখিছে তোমালোকে, এইটো এইটো আকাশত দলং সাজিছে। এণ্ড অভাৰ টপছ দ্য ট্ৰী, আৰু কি গছবিলাকৰ ওপৰেদি, হয়না, গছবিলাকৰ ওপৰেৰে। এণ্ড বিল্ডছ এ ৰোড ফ্ৰম আৰ্থ টু স্কাই, এণ্ড বিল্ডছ আৰু কি এটা কি সাজে, এটা কি সাজে ৰোড, এটা ৰাস্তা এটা সাজে কি ফ্ৰম আৰ্থ টু স্কাই, এইখন য'ত আমি আছোঁ সেই পৃথিৱীৰ পৰা বেহেস্তলৈ যোৱাৰ কাৰণে বা স্বৰ্গলৈ যোৱাৰ কাৰণে এখন কি সাজে এটা কি ধুনীয়া ৰাস্তা সাজে। ইজ প্ৰিটিয়াৰ ফাৰ দেন দিছ, এইবিলাক যিবিলাক কথা কৈছিল, বৌৎসৰ কথা কৈছিল, সাগৰত মানে কি নদীত চলা বৌৎসৰ কথা কৈছিল, মানে কি সাগৰত চলা কিহৰ কথা কৈছিল, জাহাজৰ কথা কৈছিল, আকাশত উৰি থকা মেঘবিলাকৰ কথা কৈছিল, এই গোটেইবিলাকত কৰি ইজ প্ৰিটিয়াৰ ফাৰ দেন দিছ, এইবিলাকত কৰি দেখিবলৈ বেছি ধুনীয়া। ঠিক আছে, তোমালোকে পাঠটো মুখস্থ কৰিবা, এই যে কবিতাটো আছে যে আমাৰ, কবিতাটো তোমালোকে মুখস্থ কৰিবা, মুখস্থ কৰি যদি কিবা বুজি পোৱা নাই কবিতাটোৰ ভিতৰত তেতিয়াহ'লে তোমালোকে মোক পিছত সুধিব পাৰিবা। এতিয়া আহিছোঁ ইয়াত কিছুমান আমাৰ কি দিছে, কিছুমান কি দিছে প্ৰশ্ন দিছে, প্ৰশ্ন দিছে। কমপ্লিট দ্য ফলোয়িং চেণ্টেন্স বাই ৰিডিং দ্য পইম দ্য ৰেইনবো, আমি পাঠটো পঢ়িছোঁ, কবিতাটো পঢ়িছোঁ, ইয়াত কবিতাটোত কি দিছে দুটা প্ৰশ্ন দিছে। কমপ্লিট দ্য ফলোয়িং চেণ্টেন্স বাই ৰিডিং দ্য পইম দ্য ৰেইনবো, তলত কিছুমান প্ৰশ্ন দিয়া হৈছে আৰু সেই প্ৰশ্নবিলাক কি কৰিছে আমাৰ কি চেণ্টেন্স বাক্য কিছুমান দিছে, যিবিলাক বাক্য আধৰুৱা হৈ আছে আৰু সেই বাক্যবিলাক কি পাঠটো ভালদৰে পঢ়ি আমি ৰেইনবো পাঠটো পঢ়ি ভালদৰে আমি সেইবিলাক প্ৰশ্নৰ উত্তৰ কৰিব লাগে। কি দিছে ইয়াত চাব, প্ৰথমতে কি দিছে, তে এই নম্বৰত দিছে বোথ চেইল, বোথ চেইল, বোথ চেইল, কি কৈছে বোথ চেইল, আমি কি বুজি পাইছোঁ বোথ চেইল, ইয়াৰ মানে কি বাকীখিনি কি হ'ব অন দ্য ৰিভাৰ্স, বোথ চেইল নদী মানে কি নাওবিলাক চলে ক'ত চলে অন দ্য ৰিভাৰ্স, বুজি পাইছা, এই চাইছা দেখিছা তোমালোকে চোৱা বোথ চেইল অন দ্য ৰিভাৰ্স। তাৰপিছত ছেকেণ্ডটো কি দিছে, ছেকেণ্ডটো দিছে প্ৰথমতে ডেছ দি চেইল অন দ্য চিজ, চেইল অন দ্য চিজ, ইয়াত কি কৈছে চেইল অন দ্য চিজ, সাগৰত চলে, সাগৰত চলে, কি চলে সাগৰত এন চিজ, পাঠটো মানে কি কৈছে এন চিপছ চেইল অন দ্য চিজ, এন চিপছ চেইল অন দ্য চিজ। নেক্সট কি দিছে, চিটে দিছে বাট ক্লাউড ডট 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 একৰছ দ্য স্কাই, বাট ক্লাউড ডট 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 একৰছ দ্য স্কাই, কি কৈছে বাট ক্লাউড ডেট চেইল, বাট ক্লাউড ক্লাউড ডেট চেইল একৰছ দ্য স্কাই। নেক্সট কি দিছে বোটছ এণ্ড শিপছ আৰ প্ৰীতি বাট ক্লাউডছ আৰ ডেছ, বোটছ এণ্ড শিপছ আৰ প্ৰীতি বাট ক্লাউডছ আৰ, আমি পাঠটো পঢ়ি কি পাইছোঁ হা, নাও আৰু নাও আৰু জাহাজ দেখিবলৈ ধুনীয়া বাট ক্লাউড, কিন্তু মেঘবিলাক দেখিবলৈ বেছি ধুনীয়া, বেছি ধুনীয়া হ'লে কি হ'ব প্ৰীতিয়াৰ,
প্রীতিয়ার প্রীতি প্রীতিয়ার প্রীতিয়ার না প্রীতিয়ার হব লাস্ট কি দিছে দা বো ইন দা পোয়েম ইজ দা দা বো ইন দা পোয়েম দা বো ইন দা পোয়েম কবিতাত থকা নাওখন ইজ দা কি বুলি কয় কি বুলি কয় রেইনবো রেইনবো পাত্রর নামে রেইনবো না বুঝি পেছা দা বো ইন দা পোয়েম ইজ দা রেইনবো আর তারপর আরও একটা প্রশ্ন আছে কি দিছে ম্যাচ দা ফলোয়িং ম্যাচ দা ফলোয়িং ইয়াত কি দিছে ম্যাচ দা ফলোয়িং কি দিছে ইয়াত কি দিছে ইয়াত প্রথমতে বোচ দিছে বি ও এ টি বোচ চিপস ক্লাউচ রেইনবো আর ইফালে দিছে প্রীতিয়ার প্রীতি প্রীতিয়ার প্রীতি ইয়াত কি হব বোচ কি হব বোচ হব প্রীতি চিপস হব প্রীতি ক্লাউচ হব প্রীতিয়ার রেইনবো হব প্রীতিয়ার দেখিছা দেখিছা তোমালোকে বোচ প্রীতি চিপস প্রীতি ক্লাউচ প্রীতিয়ার রেইনবো প্রীতিয়ার তো ঠিক আছে প্রথম কথা তোমালোকে কবিতাটো মুখস্থ করিবা মুখস্থ করার যা শব্দ তোমালোকে বুঝি পোৱা নাই সেইবিলাক শব্দ তোমালোকে কি করিবা আন্ডারলাইন করিবা আর মোক নেক্সট ক্লাসত তোমালোকে সুধিবা পারিবা ঠিক আছে থ্যাংক ইউ।